সমবায় দুগ্ধখণ্ড শক্তিশালী কৰাৰ ক্ষেত্ৰত বিটিআৰ চৰকাৰ বড়োলেণ্ড মিল্ক মিছনৰ উদ্যোগত প্ৰকল্পৰ উন্মোচন। আজি বাক্সা জিলাৰ টোপলীয়া গাঁৱত উপস্থিত হয় প্ৰমোদ বড়ো। বড়োলেণ্ড মিল্ক মিছনৰ উদ্যোগত কেইবাটাও প্ৰকল্পৰ শুভ উদ্বোধন কৰে বিটিআৰ প্ৰধানগৰাকীয়ে। সমবায় দুগ্ধ ক্ষেত্ৰ শক্তিশালী কৰাৰ দিশত প্ৰতিদিনে 1.5 লাখ লিটাৰ গাখীৰ উৎপাদনেৰে বিটিআৰৰ দুগ্ধ ক্ষেত্ৰক আগুৱাই নিয়াৰ দিশত গঠন কৰা হয় বাক্সা দুগ্ধ সংঘ। লগতে এখন বহুমুখীকৰণ পামৰ আধাৰশিলা স্থাপন কৰে বিটিআৰ চিফগৰাকীয়ে। BTCN ৰাষ্ট্ৰীয় গকুল মিছনৰ সহায়ত বাক্সা জিলাৰ 5 কোপ ছচাইটিৰ দ্বাৰা স্থাপন কৰা এই ফাৰ্মখনে বিটিআৰত ক্ৰছ ব্ৰেড গৰুৰ জনসংখ্যা বৃদ্ধি কৰাত সহায় কৰিব। বিটিআৰৰ দুগ্ধখণ্ড শক্তিশালী কৰিবলৈ সকলোকে আহ্বান জনালে বিটিআৰ প্ৰধানগৰাকীয়ে। যুদ্ধ সমবায়টোতো এইটো এটা আমাৰ ডাঙৰ এটা মিছন আৰু সমবায় ভিত্তিতে কৰিব লাগিব। চবে লগ লাগিহে কামটো ভালকৈ কৰিব পাৰে। আমাৰ তাত ইণ্ডিভিজুৱেলি বহুত মানুহে সফল হোৱা নাই, তো সেইকাৰণে আমি কোঅপাৰেটিভটো আমি গুৰুত্ব দিছোঁ। আৰু কোঅপাৰেটিভত একেলগে থাকিলে ট্ৰেইনিং দিয়াৰ ব্যৱস্থা, কিবা প্ৰচেচিঙৰ মেচিনাৰিজ লাগে, কিবা লাগে, চব আমি একেলগে আনি দিব পাৰোঁ। সেইকাৰণে কোঅপাৰেটিভ বেচিছত আমি গৈছোঁ আৰু কোঅপাৰেটিভ মডেলটো ছাকচেছ মডেল। আজি গুজৰাটত বা বিভিন্ন ষ্টেটত আমি দেখিছোঁ যিটো কোঅপাৰেটিভ মডেল, এইটোৱে ছাকচেছফুল মডেল। তো সেই বস্তুটোৰ কাৰণে মানে অলপ এইটো মানে কি আছে, আমি কোঅপাৰেটিভটো আমি গুৰুত্ব দিছোঁ আৰু কোঅপাৰেটিভ মডেলটোকে আমি আগুৱাই লৈ যাব বিচাৰিম। বহুত হ'ব, এতিয়ালৈকে আমি তেনেকুৱা হিচাপ কৰা নাই, কিন্তু মিল্ক মিছনৰ আণ্ডাৰত প্ৰায় 1000 কোঅপাৰেটিভ ছচাইটি হ'ব, যিয়ে নেকি অনলি মিল্ক উৎপাদনত মানে গাখীৰ উৎপাদনত তেখেতসকলে কাম কৰিব। এতিয়ালৈকেতো মিল্ক মিছনৰ গোটেই প্ৰজেক্টটো হৈ অহা নাই, কিন্তু এতিয়া আমি এই বছৰত 10 কোটি টকা খৰচ কৰিম আৰু বিভিন্ন কোঅপাৰেটিভ ছচাইটিবিলাকক আমি য'ত যেনেকৈ প্ৰয়োজন, কাকবা 50 লাখ, কাকবা 70 লাখ, কাকবা 1 কোটি, তেনেকৈ আমি হেল্প কৰিম। কুঁহিয়াৰ আনুষ্ঠানিক 20 হিচাপত অংশগ্ৰহণ কৰি বিটিআৰ প্ৰধানগৰাকীয়ে কয় যে কুঁহিয়াৰ আমাৰ গৰু ম'হৰ বাবে প্ৰধান আৰু পৌষ্টিকৰ খাদ্য, আৰু কুঁহিয়াৰ খেতি কৰিলে বিটিআৰ গৰু পালকসকলে সন্মুখীন হোৱা খাদ্যৰ সমস্যাসমূহ লাঘৱ হ'ব। নিউজ ডেস্ক, TNL News।